বলক আজি একদম সিম্পল উইন্টার স্পেশাল তিল পাপড়ি রেসিপিটো শেয়ার কৰো এইটো ঠাণ্ডা দিনত যদি আপুনি খায় আপোনাৰ গাটো বহুত গৰম ৰাখিব আৰু ইয়াত থকা কাৰ্বহাইড্ৰেট আৰু হেলদি ফেটবোৰে আমাৰ গাত তৎক্ষণাতে শক্তি প্ৰদান কৰে লগতে তিলত প্ৰচুৰ পৰিমাণে কেলচিয়াম থকাৰ কাৰণে আমাৰ বনছবোৰ মজবুত কৰাত হেল্প কৰে তো বলকচোন ৰেচিপিটো চাই লওঁ তিল পাপড়ি বনাবলৈ মই ইয়াতে এক বাটি তিল ইউজ কৰিছিলোঁ মই ইয়াতে বগা তিলটো ইউজ কৰিছোঁ আপুনি বিচাৰিলে কলাটো ইউজ কৰিব পাৰে ধুই পিনে ভালকে আৰু তিলখিনি মই এনেকৈ 2 মিনিটমান ভাজি লৈছোঁ এটা টাইমত চাব এনেকুৱা এটা সাউণ্ড হ'ব তেতিয়া ভাবিব তিলখিনি অলমোষ্ট হৈ গৈছে বুলি আৰু 2 মিনিটমান পিছত এনেকৈ ভাজি পিনে মই নমাই লৈছোঁ একেখন কেৰাহীতে মই এক বাটি গুড় লৈছিলোঁ গুড়টো দিয়াৰ আগতে আপুনি 1 চামুচ ঘিউ দি ল'ব মই দিবলৈ পাহৰি গৈছিলোঁ কাৰণে পিছত দি দিছিলোঁ আৰু মই যিহেতু এক বাটি তিল লৈছিলোঁ তাৰ কাৰণে মই এক বাটি গুড় লৈছোঁ গুড়খিনি মই সৰু সৰুকৈ কাটি দিছিলোঁ যাতে জলদি মেল্ট হৈ যায় যদি আপুনি ডাইৰেক্ট দি দিয়া হ'লে কি হয় সৰু পাতখিনি জলদি মেল্ট হৈ জ্বলি যোৱাৰ চান্স থাকে গুড়খিনি 2-3 মিনিট জাল কৰি লৈ মানে মই এবাৰ চেক কৰি লৈছিলোঁ বাটি এটাত ঠাণ্ডা পানী লৈ তাতে অলপমান দি দিছোঁ যদি এনেকুৱা টাইমত গুড়ৰ শেপটো হেনেকুৱাই থাকে মানে পুৰা টান হৈ যায় তেনেহ'লে ভাবিব গুড়খিনি মানে পাৰফেক্ট হৈ গৈছে বুলি যদি অলপমান কোমল কোমল লাগে ভাবিব অলপ টাইম জাল কৰিব লাগিব গুড়টো পাৰফেক্ট জাল হোৱা বুলি আৰু এটা বস্তুত গম পাব আপুনি তেতিয়া চাব গুড়খিনি আৰু অলপমান ডাৰ্ক হৈ গৈছে আৰু গুড়ত যিটো বাবলছ আহিব বাবলছখিনি অলপমান ডাঙৰ ডাঙৰ থাকিব আপুনি আগৰ ক্লিপটো আৰু এই ক্লিপটো চালে ডিফাৰেন্সটো গমেই পাব মই আৰু এবাৰ চেক কৰি লৈছিলোঁ আৰু এইটো টাইমত চাওক এইখিনি গুড়খিনি কিমান হাৰ্ড হৈ আছে ভাঙিব পৰা নাই আৰু মই যিটো কাছৰ বাটিত চেক কৰিছিলোঁ বাটিত মাৰিলে পুৰা সাউণ্ড হৈ থাকিব এইটো টাইমত মই গেছৰ ফ্লেমটো অফ কৰি তিলখিনি দি দিছোঁ দি পিনে জাষ্ট ধুনীয়াকৈ এনেকৈ মিক্স কৰি লৈছোঁ আৰু এইটো টাইমত আপুনি অলপ কামখিনি জলদি জলদি কৰিব নহ'লে আকৌ গুড়খিনি পুৰা টান হৈ যাব আৰু এটা ইম্পৰ্টেণ্ট কথা কৈ থওঁ ইয়াতে আপুনি এইটো প্ৰচেছ কৰাৰ আগতে প্লাষ্টিক পেপাৰ এটাত তেল বা ঘিউ বা বাটাৰ অলপমান সানি পিনে আগতে ৰাখি দিব মানে তিলখিনি গুড়ৰ লগত মিক্স কৰি লগে লগে সেইটো পেপাৰত নমাই ল'ব যদি ডাইৰেক্ট পেপাৰত নমাই দিয়ে এইটো হ'লে তাতে লাগি ধৰিব আৰু তেল বা ঘিউ ইউজ কৰিলে লাগি নধৰে মই ইয়াতে সিলিকনৰ ৰুটি মেট ইউজ কৰিছিলোঁ যদি আপোনাৰ ওচৰত এইটো ৰুটি মেট থাকে হ'লে আপুনি এইটো ইউজ কৰিব পাৰে এইটো তেল বা একো সানিব নালাগে পেপাৰটোত ৰাখি ওপৰেদি ভাজ কৰি দি পিনে আপুনি এনেকৈ বেলি ল'ব আপুনি যিমান পাৰে যিমান জলদি বেলিব আৰু যিমান পাৰে পাতলকৈ বেলিব যিহেতু এইটো তিল পাপড়ি বুলিয়ে কোৱা যায় তো পাতলকৈ বেলিলে খাবলৈ বেছি ভাল লাগে আৰু চাইছে নহয় মোৰটো কিমান পাতল হৈছে আপুনি বিচাৰিলে এইটো সৰু সৰুকৈ কাটিও ল'ব পাৰে কিন্তু কাটাটো আপুনি লগে লগে বেলি পিনে লগে লগে কাটিব লাগিব যদি দেৰিকৈ কাটিব যায় হ'লে এইটো শেপত কাটিব নোৱাৰে মই আকৌ এনেকৈ ভাঙিহে ভাল পাওঁ তো সেইটো কাৰণে গোটাই ৰাখিছিলোঁ আৰু এটা ইম্পৰ্টেণ্ট কথা ইয়াতে আপোনালোকক কৈ থওঁ মই যদি বাই চান্স আপোনালোকৰ পাপড়িটো পাৰফেক্ট নহয় এইটোতো বহুত ক্ৰিস্পি হৈছে যদি এনেকুৱা ক্ৰিস্পি নহয় আপোনালোকৰ তেনেহ'লে এটা কাম কৰিব এইটো প্ৰচেছত আপুনি আকৌ গেছত অলপমান জাষ্ট কেৰাহীত পানী দি বহাই দিব অলপমান গৰম হৈ যোৱাৰ পিছত চাব লাহে লাহে মেল্ট হৈ আছে তেতিয়া অলপমান লাৰাচাৰা কৰি জাষ্ট আপুনি 1 মিনিটমান জাল কৰি ল'ব আৰু 1 মিনিটমান পিছতে আপুনি বাটিত অলপমান ঠাণ্ডা পানী লৈ মানে আগৰ দৰে চেক কৰি ল'ব যদি পুৰা হাৰ্ড হৈ গৈছে তেন্তে আপুনি লগে লগে নমাই পিনে এনে ধুনীয়াকৈ বেলি ল'ব সো আপোনাৰ তিল পাপড়িটো যদি ফাৰ্ষ্ট টাইমতে পাৰফেক্ট নহয় সেইটো আপুনি সেকেন্ড টাইম ট্ৰাই কৰিব আজিৰ ভিডিঅ'টো মোৰ এইখিনি আছিলে যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব বাই বাই